Saurabh. Yet opposite Hokalak Namaskar, especially the youth of Lakhimpur, Apna Bahut Bahut Dhanyavad. A great evening to all of you, Aru at a Happy New Year. Aru Aji Eneka Mane at a program Apni Hokal Pati Sehikan Bahut Dhanyavad. Mok all of them Agot is of Bhai Bhorti Aisil Koisilaka Salami at a farewell Kuibo Bissar of Nas. মই কলি ৰৈ যাওক অলপমান হৈ যাব দিয়ে সব তাৰ পিছত কৰিব বাট এই কলে নাচ কৰিম আমি মানে এইটো পক্কা কৰি দিব ভাই তোমাক তো জানাই এই আছে পক্কা পেৰেল ৰেডি কৰি দিছে এতিয়া তুমি থাকিব নোৱাৰে চলো নিকল হ'ব গিয়া নে বাট দেটছ জোকছ এপাৰ্ট মই স্পেচিয়েলি বহুত মুভড হৈছোঁ আপোনাৰ এই ষ্টেপৰ কাৰণে ইয়াত ইমান বহুজন মানুহ আমাৰ ইয়াত আহিছে সকল মতলব সব লোক হয় প্রত্যেক গোটে উমরের মানুষ আমি চাল পাইছো ছোটে বচ্চে সে লেখি আমার গার্জিয়ান্স তাক বৃদ্ধ তাক তো এই কারণে বহুত ধন্যবাদ আর বিশেষ যে আমার সৌরভ ভাই অলরেডি বহুত মান বস্তু কইছে মাই জার্নি ইন পুলিশ সার্ভিস মই আকো কই আছো বহুত জন মোক সুধি আছে না স্যার আপনি কি ওই দিছে স্যার আপনি কি গই আছে আইপিএস লাইক ন তো ইমান হয় তো এই এটা দুটা বস্তু আছে যে তোমার একটা প্ল্যাটফর্ম পাইছো তো অলপ অলপ কই দিও হয়তো মোর যিমান সৰু ভাইটি আছে ভণ্টি আছে আৰু যেনে বিচাৰি আছে ইউ পি এছ ইৰ কাৰণে তাৰ কাৰণে ক'ব বিচাৰোঁ অলপমান স্পেচিয়েল প্ৰথম কথা যি মই ক'ব বিচাৰোঁ কি লাইক মইতো কৈ থাকোঁ মই জন্ম লৈছিলোঁ পুলিচ হোৱাৰ কাৰণে এতিয়াওতো ভাবোঁ তেতিয়া ভাবিব তো কি হৈ আছে তেতিয়া যদি পুলিচত তো মই সেইটোৰ কাৰণে সেইটো ক'ব বিচাৰি একদম তো ৰিটায়াৰ্ড তো হ'মেই আজি নহ'লে আপোনালোক সকলোৱে যে নিজৰ নিৰ্দিষ্ট আসন গ্ৰহণ কৰে বাট প্ৰথম কথা কি যি মোৰ সদায় এইটো মনত আছিলে কি মন মানে নিজক যেতিয়া ভাবিব আমি বুজিব পাৰিছোঁ মই কেনেকুৱা মানুহ হ'ম মই কি কৰিলে জীৱনত মোৰ পাশ্যন আৰু মোৰ প্ৰফেশ্যন এক নিচিনা হ'ব কি কৰিলে মোৰ জীৱনৰ যে ছেটিছফেকশ্যন জিন্দা থাকা ছেটিছফেকশ্যনটো মই জি আছোঁ সেই ছেটিছফেকশ্যনটো মই যদি এনেকৈ জি আছোঁ মানে এনেকৈ জি আছোঁ এনেকুৱা নহয় মানে এটা মিনিংফুল লাইফ আছে তো সেইকাৰণে মই যেতিয়া সৰু টাইমত বুজিছোঁ ভাবিছোঁ আৰু এতিয়াও এইটো বুজি পুলিচিং হাজ বিন দ্য বেষ্ট প্ৰফেশ্যন যিটো মোৰ লগত শ্বুট কৰে আৰু আজিও মই ভাবোঁ কি পুলিচিং মোক যি প্লেটফৰ্ম দিছে জীৱনৰ সেইটো আকৌ মই জীৱনত নাপাওঁ এণ্ড তেতিয়াও আপুনি বুজিব বিচাৰে কি কিয় এৰি দিছে তো যোনে ইউ পি এছ চি দিব বিচাৰে তাৰ কাৰণে কৈ আছোঁ দেখো মই 12 সাল কাম কিয় মই এনেকৈ এৰি দিয়া নাই ইউ পি এছ চি কোৱালিফাই কৰাৰ পিছত 12 বছৰ যিটো বেষ্ট টাইম হয় কারোর সার্ভিস হোক মানে আই এস হোক আই পি এস হোক যে কোনো সার্ভিস হোক শুরুয়াত 12-15 বছর যে হয় সেটা একদম মানে ফিল্ড ওরিয়েন্টেড হয় জোশ ওরিয়েন্টেড হয় আর ইউনো রিজাল্ট ওরিয়েন্টেড হয় তো তারপর কামর অল্প ম্যাচিউরিটিটা বাড়ি যায় ডেফিনেটলি হ্যাঁ কাম যেনে আপনি সিনিয়র হওয়ার মানে এত থাকলে ডিআইজি হোক আইজি হোক আইডিজি হোক ডিজিপি হোক যি হোক তো তেতিয়া কামর ম্যাচিউরিটিটা বাড়ে তো বাট মোর ভিতরত একটা বাচ্চা আছে যেটো ডাঙৰ হ'ব নিবিচাৰে তো সেইকাৰণে মই যেতিয়া বুজিছোঁ কি এতিয়া কৈছোঁতো আৰু ডাঙৰ হৈ যাব লাগে মেচিয়ৰ হৈ যাব লাগে তো বাচ্চাটোৰ কি কৰিম তো সেইকাৰণে ভাবিলোঁ নাই অলপ কষ্ট থাকিলে মই সদায় এইটো ভাবোঁ কি যদি জীৱনত কষ্ট আছে আপোনাৰ ইফ ইউ কেন ফিল কি পেইন আছে ইফ ইউ কেন ফিল দৰ্দ হ' ৰা হে মতলব আপ জিন্দা হে মৰা হোৱা আদমী কো দৰ্দ নাই হোতা তো সেইকাৰণে মই সেইকাৰণে ভাবোঁ কি জীৱনত কমফৰ্ট জ'নৰ বাহিৰত কাম থাকিব লাগে যেতিয়া জীৱনত কমফৰ্টেবল হৈ যাব তো কবৰেছে জ্যাদা কমফৰ্টেবল আৰু কিয় হ'ব এনেতো মৰা সমান হে কমফৰ্টেবল জীৱন জীৱনটো কমফৰ্টেবল হ'ব দিব নবিচাৰোঁ মই ভাবোঁ কি জীৱনত জি থকা মানে জিন্দা ৰহনে কা এহচাচটো তেতিয়া হ'ব তেতিয়াই হ'ব জিন্দা ৰহনে কা এহচাচ যেতিয়া অলপ কষ্ট ইয়াত তাত হৈ থাকিব যেতিয়া অলপ টান পাম জীৱনত তো সেইকাৰণে ভাবিছোঁ আই পি এছ এজ এ চাৰ্ভিচ পুলিচ চাৰ্ভিচ এজ এ চাৰ্ভিচ এজ এ চিনিয়ৰ গভৰ্ণমেণ্ট এমপ্লয়ী জীৱন ইনিচিয়েলি আপুনি অলপ আজি টাইম আছে মই কৈ দিম কিয় মানে শুৰুমে জীৱনটো বহুত টান আছিলে বহুত ভাল পাইছোঁ আপুনি বহুতজনতো গম নাপায় মই ইনিচিয়েলি মেঘালয়া ছেগমেণ্টত আছিলোঁ তেতিয়া মই পূৰা জীৱনেই গৈছিলে কাউণ্টাৰ ইনচাৰ্জেঞ্চি অপাৰেশ্যনছত তো মই জেংগল জেংগল থাকিছোঁ ৰাইট ফ্ৰম মাই প্ৰফেশ্যন তো প্ৰফেশ্যন হিচাপত যেতিয়া মই জইন কৰিলোঁ তাত অলপ দিন থাকার পিছতেই মোক একটা AK-47 ব্লক পিস্টল ধরাই দিয়া হল কল যাও জেনারেল মিলারও তো এটা জিএনএল এন্ড আলফা কম্বাইন এটা একটা বহুত
তাত মানে উৎপাত মচাইছিলে যেতিয়া 2012-13 লৈ 17 তাক তো তেতিয়া যে অপারেশন হিলস্টমি হল তোমাৰ ডাঙৰ ডাঙৰ আৰু অফিচাৰ আছিলে তাৰ আণ্ডাৰত থাকি আৰু ইণ্ডিভিজুৱেল অপাৰেশ্যনত বহুত পাৰ্টিচিপেট কৰিলোঁ তো বহুত টান জীৱন আছিলে সেইটো মানে যে মোৰ ফেমিলি মেম্বাৰ্ছ ক'ব যদি আপুনি বিচাৰে কি দিন দিন সপ্তাহ সপ্তাহ জংঘলত থাকিছোঁ আৰু যেতিয়া থাকিছোঁ মোৰ ফেমিলি মেম্বাৰ্ছ নাজানে কি ফিৰি আহিব নে নহয় তো মই যেতিয়া মোক পিছে কয় কি কাউ সুধিলে কোনো না কয় ক'ত আছে জংঘলত ক'ত গৈছে কি আছে জিন্দা বিহে কি নাই পতা নে কিয় চল তো কৈ থাকে কি যদি মানুহ কোনো বেয়া হৈ গ'ল সাপোজ মাৰ্টিৰ হৈ গ'ল শ্বহীদ হৈ গ'ল তেতিয়া খবৰটো আহি যাব তো শ্বহীদ হোৱাৰ খবৰ অহা নি মানে মানুহটো জিন্দা আছে তো এই ভৰসাত মানুহ আমাৰ থাকিছে আপুনি কম বুজি পায় কি লেভেলত কষ্টৰ এটা আছিলে তাই বাট তেতিয়া মই নিজক বহুত মন কৈছিলোঁ কি কিয় জব কৰা দিয়া আইপিএছ বনাবা আইপিএছ বুজিলে মনত হয় না সৰু বাচ্চালো কিয় সস্তা খুব আৰামৰ জীৱন হ'ব ডাঙৰ ডাঙৰ গাড়ী থাকিব বাংলা থাকিব মজা থাকিব মই দেখিছোঁ কি আইপিএছ অহাৰ পিছত মা দেউতাকো কোনো আৰাম দিব নোৱাৰোঁ মই জংগল জংগল ঘূৰি আছোঁ জিন্দা থাকিম নাথাকিম নাজানো তো এইসব যেতিয়া জীৱন লৈ আমি আগবাঢ়িছোঁ তেতিয়াতো অলপমান কষ্ট হৈছে বেয়া লাগিছে এই কি কৰি আছোঁ মই কি কৰিছোঁ বাট পিছত অলপ দিন পিছত আহি আপুনি বহুজন মানুহ বুজি নাপায় না মোক বহুজন মানুহ বুজি নাপায় কি মানুহজন এনেকুৱা কিয় হয় তো এনেকুৱা এই কাৰণে হয় কি যেতিয়া জংগল জংগল থাকিছোঁ ৰোজ জীৱন ৰোজ মৃত্যু সেইটো যেতিয়া চোৱাৰ পিছত আপুনি এতিয়াও জিন্দা আছে তো সেই লাইফৰ যি কদ্ৰ হয় জীৱনৰ প্ৰত্যেক মিনিটৰ কদ্ৰটো বাঢ়ি যায়